মাফিয়াৰ বিৰুদ্ধে অভিযান অব্যাহত পুনৰ আৰক্ষীৰ জালত মাটি তিনিটা দালাল ভুৱা নথিৰে বিক্ৰী কৰিছিল অন্য লোকৰ মাটি দালাল বকুল কলিতা নন্দী দৈমাৰী প্ৰণৱ দৈমাৰী গ্ৰেপ্তাৰ কৰিছে এমনে প্ৰণৱ দৈমাৰীৰ ঘৰ চন্দ্ৰপুৰৰ পানীখাইটি বকুল কলিতাৰ ঘৰ তাতিমাৰাত আৰু নন্দী দৈমাৰীৰ ঘৰ হাজংবৰিত আটাইকেইজনে ভুৱা নথিৰে তাতিমাৰা গাঁৱৰ মাটি বিক্ৰী কৰিছিল এজন লোকক ইতিমধ্যে এই তিনিওজন দালালক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভুৱা নথিৰে মাটি বিক্ৰী কৰা এই তিনিটা দালাল বকুল কলিতা নন্দী দৈমাৰী আৰু প্ৰণৱ দৈমাৰী তিনিওটা দালালক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা মাটিৰ দালাল প্ৰণৱ দৈমাৰীৰ ঘৰ চন্দ্ৰপুৰৰ পানীখাইটিত বকুল কলিতাৰ ঘৰ তাতিমাৰাত নন্দী দৈমাৰীৰ ঘৰ হাজংবৰিত ভুৱা নথিৰে তাতিমাৰা গাঁৱৰ মাটি বিক্ৰী কৰিছিল এজন লোকক এই তিনিটা দালালে আমি ফটো দেখুৱাইছোঁ এই তিনিটা দালাল মাটিৰ দালাল তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভুৱা নথিৰে তেওঁলোকে মাটি বিক্ৰী কৰিছিল ধৰা পৰিছে তিনিটা দালাল তিনিওটাকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।